হয় বনবিহঙ্গৰ কাকলিত এতিয়া সাৰ পায় মহানগৰবাসী, আৰু লুইতৰ বক্ষ এতিয়া সৌন্দৰ্য বৰ্ধন কৰিছে বনবিহঙ্গই। গুৱাহাটীৰ ব্ৰহ্মপুত্ৰত এনেধৰণৰ চৰাই এতিয়া জলকেলিয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। এয়া উত্তৰ গুৱাহাটীৰ পৰা এয়া দেখুৱাই আছোঁ। ব্ৰহ্মপুত্ৰত বিভিন্ন ধৰণৰ চৰাই বিভিন্ন প্ৰান্তৰ পৰা খাদ্যৰ সন্ধানত আহি ইয়াত জলকেলি কৰিছে, আৰু এক মনোমোহা পৰিৱেশ মই নিজে তিনিও দৰ্শকক দেখুৱাই আছোঁ। কেৱল হাঁহেই নহয়, বিভিন্ন ধৰণৰ প্ৰজাতিৰ চৰাই চিৰিকটিয়ে ইয়াত বিচৰণ কৰিবলৈ লৈছে, আৰু এটা সুন্দৰ পৰিৱেশ। যিহেতু ব্ৰহ্মপুত্ৰৰ বুকুত পৰ্যাপ্ত পানীৰ অভাৱ, গতিকে যথেষ্ট ইয়াত মাছৰ সন্ধান পাইছে এই বনবিহঙ্গই, আৰু বিভিন্ন প্ৰজাতিৰ বনবিহঙ্গই আহি বিচৰণ কৰি আছে, জলকেলি কৰি আছে। এক মনোমোহা পৰিৱেশ, আৰু এই মনোমোহা পৰিৱেশে আপ্লুত কৰিছে বহুতকে, আৰু লুইতৰ পৰা তেনেদৰে সৌন্দৰ্য উপভোগৰ বাবে আহি খন্তেকৰ বাবে হ'লেও সকলোৱে এই সৌন্দৰ্য উপভোগ কৰিছে। আৰু সঁচাকৈয়ে গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ মাজত এই চৰাই চিৰিকটিৰ এই সুন্দৰ দৃশ্য, অপূৰ্ব দৃশ্য চাবৰ বাবে এতিয়া বিভিন্ন লোক আহি ইয়াত আবদ্ধ হৈ পৰে, দৃষ্টি নিবদ্ধ হৈ পৰে তেওঁলোকৰ এই জলকেলি, চৰাই জলকেলি চাবৰ বাবে। আৰু ইয়াতে এজন লোক আছে, তেওঁৰ পৰা পোনে পোনে জানিম। আপুনি ক'ৰ পৰা আহিছে বাৰু? হয়, মই গুৱাহাটী বশিষ্ঠৰ পৰা আহিছোঁ। তাকে পৰিৱেশটো চাই ভাল লাগিছে, আহি কিনে চৰাই চিৰিকটিবিলাকৰ মানে কি আলিংগন দেখি ভাল লাগিছে। খাদ্যৰ সম্ভাৰত আহিছে, আমি যেনেকৈ মানুহবিলাকে লগ হৈ ফূৰ্তি কৰোঁ এইটো মানে বছৰত লাষ্টৰ শেষত, তেনেকৈ ইয়াতো চৰাই চিৰিকটি প্ৰকৃতিৰ লগত লগ হৈ কিনে তেনেকৈ আলিংগন কৰিছে, ভাল লাগিছে। সেই পৰিৱেশটো সঁচাকৈ মনোমোহা আৰু মুগ্ধ, ব্ৰহ্মপুত্ৰ সৌন্দৰ্য বঢ়াইছে, সেইখিনিয়ে আৰু ভাল লাগিছে। আৰু মোৰ পুখুৰীটো পোনে পোনে দেখুৱাই আছে, খুব সুন্দৰ। উত্তৰ গুৱাহাটীৰ পৰা ইয়াৰ পোনে পোনে দেখুৱাই আছোঁ। বিভিন্ন ধৰণৰ চৰাই, দেশীয় কি বিদেশী, বিভিন্ন পৰিভ্ৰমী চৰাই আহি ইয়াত খাদ্যৰ সন্ধান কৰিছে, জলকেলি কৰিছে, আৰু এই মনোমোহা দৃশ্য বিভিন্ন প্ৰান্তৰ পৰা অহা লোকে উপভোগ কৰিছে। আৰু কেৱল মাত্ৰ নিয়মমাত্ৰিক সময়ৰ কাৰণেহে তেওঁলোকে এই চৰাইবিলাক আহে আৰু আহি ইয়াত খাদ্যৰ সন্ধান কৰে। বাৰিষা যিহেতু তেওঁলোকৰ পৰ্যাপ্ত খাদ্য থাকে, গতিকে তেওঁলোকে জলাশয়ত খাদ্যৰ অনুসন্ধান কৰে, আৰু এতিয়া যিহেতু তেওঁলোকৰ খাদ্যৰ অভাৱ, আৰু গতিকে এই মুহূৰ্তত ব্ৰহ্মপুত্ৰ তেনেদৰে তেওঁলোকে খাদ্যৰ সন্ধান কৰিছে। আৰু এনেদৰে খুব সুন্দৰ এটা ব্ৰহ্মপুত্ৰৰ সেই যি বালিচৰত সুন্দৰ এটা পৰিৱেশ বিৰাজ কৰিছে ৰাজহংস তথা বনবিহঙ্গয়।